ৰাসক আমি আখৰা কৰিম আৰু আমি ৰাস পূৰ্ণিমা আমাৰ শৰতৰ ৰাস পূৰ্ণিমাত আমাৰ ৰাস হ'ব আমি তাকে চাবৰ কাৰণে দেশী বিদেশী সকলোকে আমি নিমন্ত্ৰণ জনাইছোঁ আমাৰ ৰাস চাবৰ কাৰণে তাত তিনিদিনকৈ ৰাস পাতিব মানে তো অসমবাসী ৰাইজক আমাৰ মাধৱদেৱ কৃষ্টি কেন্দ্ৰৰ ৰাস চাবলৈ কাৰণে বিনম্ৰ অনুৰোধ জনালোঁ মই এইটো 25 বছৰক অংশ ক'লোঁ এইবাৰো ক'ম বুলি ভাবিছোঁ মনতে যদি স্বাস্থ্যই কোলায় আপোনাক এই ডাইলগ সঁচা অতি সঁচা মনত পৰিছে মোৰ ধৈৰ্যতিৰ বৰ সোঁৱৰাই দিছে মোক আকাশী বাণীয়ে সাৱধান কৰি দিছে কৰ্তব্য নিজৰ হেৰামতি ঘৰুৱা ঘৰুৱা বিজুলী বেগেৰে তোমাৰ সেই তীক্ষ্ণ তৰোৱাল অত্যাচাৰ উৎপীড়ন সৃষ্টি কৰা প্ৰজা সমুত্তত জোৰে চোৰে বলিয়া দতাল হাতী মেলি দিয়া প্ৰজাৰ মাজত আনন্দৰ উৎসৱে হৌকাজি ধ্বংসৰ ধুমুহা দয়া নাই ক্ষমা নাই কাৰ পৰিত্ৰাণ নাই যোৱা